অসমৰ মিছিং অধ্যুষিত অঞ্চলত সংহাৰী ৰূপ ধাৰণ কৰিছে আফ্ৰিকান সোৱাইন ফিভাৰে। মিছিং জনগোষ্ঠীৰ 1626খন গাঁৱৰ 130,000 পৰিয়ালৰ 4,00,000 গাঁৱৰ মৃত্যু। পশুপালন বিভাগৰ ভূমিকাক লৈ ক্ষুব্ধ TMPK। MSC আজিৰ পৰা আৰম্ভ হ'ল TMPK-ৰ জৈৱ সুৰক্ষাৰ কাম। গ্ৰাম্য অৰ্থনীতিৰ মূল আধাৰ হৈছে কৃষি আৰু পশুপালন, কিন্তু সম্প্ৰতি সেই গ্ৰাম্য অৰ্থনীতিৰ প্ৰতিও ধেমাজি জিলাত নামি আহিছে ভয়ংকৰ ভাবুকি। কৰোনা ভাইৰাছে সমগ্ৰ বিশ্বৰ মানৱ জাতিৰ বাবে ভয়াৱহতা কঢ়িয়াই লৈ অনাৰ সমান্তৰালভাৱে এইবাৰ আন এক নতুন মহামাৰীয়ে কঢ়িয়াই আনিছে গ্ৰামাঞ্চলৰ লোকৰ বাবে মহাসংকটৰ। সমগ্ৰ ধেমাজি জিলাখনৰ লগতে লখিমপুৰ, মাজুলী, শিৱসাগৰ, যোৰহাট আৰু ডিব্ৰুগড়তো পোহনীয়া গাহৰিৰ মাজত মহামাৰী ৰূপ বিয়পি পৰিছে আফ্ৰিকান সোৱাইন ফিভাৰ। এই পৰিস্থিতিত মোকাবিলা কৰিবৰ বাবে আজি মিছিং স্বায়ত্তশাসিত পৰিষদৰ পশুপালন বিভাগৰ কাৰ্যবাহী সদস্য জহান দলে, উপাধ্যক্ষ যজ্ঞেশ্বৰ কুটুম, সদস্য প্ৰতাপ টায়ে আৰু TMPK-ৰ সম্পাদক তিলক দলেৰ নেতৃত্বত পশু চিকিৎসকৰ এখন জৰুৰী কৰ্মশালা অনুষ্ঠিত হয়। এই মহামাৰীৰ পৰা নিষ্কৃতি পাবৰ বাবে ৰাইজৰ মাজত সজাগতা বৃদ্ধিৰ বাবে আজিৰ পৰা জৈৱ সুৰক্ষাৰ কাম আৰম্ভ হয়। জৈৱ সুৰক্ষাৰ ব্যৱস্থাটোৱে আটাইতকৈ ইয়াত, যিহেতু ইয়াৰ কোনো ভেকচিন নাই, ট্ৰিটমেণ্ট নাই, গতিকে আমি যদি চেনিটাইজ কৰা হয় গোটেইখিনি হাইড্ৰজেন সডিয়াম হাইপ'ক্লৰাইড, তেতিয়াহ'লে আৰু সেইবোৰ আইচলেশ্যন কৰি যিবোৰ বেমাৰী গাহৰি নহয় জানো, যিবোৰ মৃত গাহৰি সেইবোৰ দকৈ পোতা আৰু সমাজৰ মাজত যিসকলে গাহৰি পালক তেখেতসকলৰ লগত সজাগতা হ'বাৰ, যিটো সিহঁতৰ ব্লাডত যাতে সোমাই দিব পাৰি, গাহৰি পালন বৈজ্ঞানিকসন্মতভাৱে অতি পৰিষ্কাৰ পৰিচ্ছন্নভাৱে, এই পন্থাটোৱে অতি জৈৱ সুৰক্ষা। জৈৱ সুৰক্ষা চিলাপথাৰৰ পৰা মোহন পাংগিং, ৰিপৰ্ট ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।